Hello everyone, মই ৰিংকু আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো আখা ৰাখিছো আপোনালোক সকলো ভালে আছে পূজাও ভালে ভালে গল নিশ্চয় মোৰহে অলপ সৰ্দি লাগি আছে হেতনা পূজা চাওতে অকণমান খাব নামিছিলোঁ তেতিয়া তিতিলোঁ আৰু বাহিৰত ঠাণ্ডা পানীও খাইছিলোঁ তাৰ কাৰণে হৈছে সৰু সুৰা আৰু ভিডিঅ'টো দিওঁতে দেৰিয়ে হৈছে অষ্টমী পূজাৰ দিনা ক'ত ক'ত পূজা চাবলৈ গ'লোঁ তাৰে ভিডিঅ'টো অলপমান আপোনালোককো দেখুৱাম বুলি ভাবিছোঁ এয়া হৈছে লতা হিল ফিল্ডৰ পূজা ভাগ খুবেই ধুনীয়া হৈছে বহুত মানুহৰ ভিৰ এই দুবছৰ কৰোণাৰ বাবে মানুহ ওলাব পৰা নাছিলে এইবাৰ মানুহৰ উৎসাহ দেখি সঁচাকৈ বহুত ভাল লাগিছে আমি আহিছোঁ একেলগে দুই বাইদেউ ননদ আৰু অস্মিতা বাৰ্বি আৰু দুজনমান গাড়ীতে থাকিলে নানামিলে আমি সেৱা কৰি ল'লোঁ বাহিৰত সৰু ল'ৰা ছোৱালীৰ কাৰণে বহুত খেলা বস্তু আছে ফিল্ডখনো ডাঙৰ ইয়াত পূজা বা বিহু চাই খুব ভাল লাগে মুকলি হয় ইয়াতে পূজাত লগ পালোঁ ভাগিনজনীক আৰু মৰম লগা নাতিনীজনী বহুত খেলা বস্তু আছে সৰু ল'ৰা ছোৱালীবোৰে বহুত ভাল পাইছে আমি পূজা ভাগৰ পৰা ওলালোঁ এতিয়া ক'ত গৈ আছোঁ আপোনালোককো দেখুৱাম ব'লক গৈ থাকোঁ এয়া আমি আহি পালোঁহি শান্তিপুৰৰ চুইচ গেট পূজা ভাগলৈ ইয়াতো বহুত মানুহ হৈছে ভিৰৰ মাজে মাজে গৈ আছোঁ এয়া হ'ল দুটা ফুট ওচৰৰ পৰা দেখুৱাম বাৰু অলপ পিছত পূজাৰ পেণ্ডেলৰ বাহিৰ ভাগত বস্তাৰে খুব ধুনীয়াকৈ সজাইছে বহুত বেছি ভিৰ হৈছে এইখিনি সময়তে মোবাইল চোৰ এটা ওলালে ছোৱালী এজনী মোবাইল থাপ মাৰিছিলে কিন্তু ধৰিলে চোৰটো সেইখিনি ভিডিঅ' কৰা নহ'ল দেখিছেনে খুব ধুনীয়া হৈছে
আৰু এইফালে আমি চাবলৈ আহিছোঁ। ইয়াতো কাজিৰঙাৰ গড় নিধন, হৰিণা নিধনৰ ওপৰত খুব সুন্দৰকৈ দেখুৱাইছে চোৰাং চিকাৰীয়ে কেনেকৈ গড় হৰিণা নিধন কৰি নিয়ে। সঁচাকৈ দেখি খুবেই দুখ লগা দৃশ্য, একেবাৰে যেন সঁচা এনেকুৱা লাগি গৈছে। হাই মেডাম, আমি আহি পালো প্ৰাগজ্যোতিষ কলেজ স্পিচ গেটৰ। আমি অষ্টমীৰ দিনা দুভাগ পূজাই চালোঁ। এই আমি আহিছোঁ পাণবজাৰৰ কটন কলেজৰ সন্মুখত থকা ফুড ষ্টলবোৰলৈ। আমি অলপ চাহ খাওঁ আৰু কিবা এটা খাই লওঁ। ৰশ্মিতা আৰু বাৰ্বিয়ে ফুচকা খাইছে। আমিও কিবা এটা অৰ্ডাৰ কৰিলোঁ বুলি ভাবিছোঁ, গাড়ীতে খাম, পেকিং লৈ যাম। এইখিনি সময়তে আহিলে বৰষুণ যায়, বৰষুণ পেলালে সিহঁতে ভিজি ভিজি খাব। আগত নে মাইনাহঁতে য'ত খাইছে তাতে থাকিব পাৰে। তোমালোকক দিয়া নাই? বৰষুণ দিছে, জোৰে দিছে, দিয়াই নাই।